নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনালোঁ। আৰু আজি এটা নতুন বিষয় জি এছ টিৰ ওপৰত মই কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ আপোনালোকৰ বাবে লৈ আহিছোঁ। জি এছ টিৰ ওপৰত উদ্ভৱ হ'ব পৰা সম্পূৰ্ণ প্ৰশ্ন উত্তৰসমূহ যিকোনো প্ৰতিযোগিতামূলক পৰীক্ষাত অহাৰ খুবেই সম্ভাৱনা থাকে, সেইবাবে মই এলানি প্ৰয়োজনীয় প্ৰশ্ন উত্তৰ আপোনালোকৰ বাবে লৈ আহিছোঁ। আজি আমাৰ প্ৰথমটি প্ৰশ্ন, ভাৰতত কেতিয়া জি এছ টি কাৰ্যকৰী হৈছিল? আমাৰ শুদ্ধ উত্তৰটি হ'ব 1 জুলাই 2017 চনত। আমাৰ দুই নম্বৰটি প্ৰশ্ন, জি এছ টিৰ সম্পূৰ্ণ ৰূপ কি? আমাৰ উত্তৰটি হ'ব সামগ্ৰী আৰু সেৱা কৰ, অৰ্থাৎ গুডছ এণ্ড ছাৰ্ভিচ টেক্স। আমাৰ তিনি নম্বৰটি প্ৰশ্ন, জি এছ টিৰ চাৰিটা অংশ কি কি? আমাৰ উত্তৰটি হ'ব চি জি এছ টি, এছ জি এছ টি, আই জি এছ টি আৰু ইউ টি জি এছ টি। আমাৰ চাৰি নম্বৰটি প্ৰশ্ন, ভাৰতত জি এছ টি কোনখন দেশৰ মডেলৰ ওপৰত ভিত্তি কৰি কৰা হয়? আমাৰ উত্তৰটি হ'ব কানাডা। আমাৰ পাঁচ নম্বৰটি প্ৰশ্ন, জি এছ টিৰ বাবে কোনখন সংবিধান সংশোধনী বিধেয়ক সংসদত উপস্থাপন কৰা হৈছিল? আমাৰ উত্তৰটি হ'ব 122 সংখ্যক সংবিধান সংশোধনী বিধেয়ক। আমাৰ ছয় নম্বৰটি প্ৰশ্ন, ভাৰতত কোনটো সাংবিধানিক সংশোধনীৰ অধীনত জি এছ টি কাৰ্যকৰী হৈছিল? আমাৰ উত্তৰটি হ'ব 101 নং সাংবিধানিক সংশোধনীৰ অধীনত। আমাৰ সাত নম্বৰটি প্ৰশ্ন, জি এছ টিৰ বাবে কি কি হাৰ নিৰ্ধাৰণ কৰা হৈছে? আমাৰ উত্তৰটি হ'ব 5%, 12%, 18% আৰু 28%। আমাৰ আঠ নম্বৰটি প্ৰশ্ন, জি এছ টি বিল ৰাজ্যসভাৰ দ্বাৰা কেতিয়া গৃহীত হৈছিল? ইয়াৰে উত্তৰটি হ'ব 2016 চনৰ 3 আগষ্টত। আমাৰ ন নম্বৰটি প্ৰশ্ন, লোকসভাত কেতিয়া জি এছ টি বিল গৃহীত হৈছিল? আমাৰ উত্তৰটি হ'ব 8 আগষ্ট 2016 চন। আমাৰ দহ নম্বৰটি প্ৰশ্ন, জি এছ টি বিধেয়কত ৰাষ্ট্ৰপতিয়ে কেতিয়া সন্মতি দিছিল? আমাৰ উত্তৰটি হ'ব 8 ছেপ্টেম্বৰ 2016 চনত। আমাৰ এঘাৰ নম্বৰটি প্ৰশ্ন, জি এছ টি পৰিষদৰ অধ্যক্ষ কোন? উত্তৰটি হ'ব কেন্দ্ৰীয় বিত্তমন্ত্ৰী। আমাৰ বাৰ নম্বৰটি প্ৰশ্ন, জি এছ টিৰ প্ৰথম কেতিয়া আৰু ক'ত কাৰ্যকৰী হৈছিল? খুবেই গুৰুত্বপূৰ্ণ প্ৰশ্ন। আমাৰ উত্তৰটো হ'ব ফ্ৰান্সত 1954 চনত। আমাৰ তেৰ নম্বৰটি প্ৰশ্ন, বৰ্তমান জি এছ টিৰ ব্ৰেণ্ড এম্বেচাডৰ কোন? আমাৰ উত্তৰটি হ'ব অমিতাভ বচ্চন। চৈধ্য নম্বৰটি প্ৰশ্ন, জি এছ টি ফাঁকি দিয়াজনক কিমান বছৰৰ বাবে কাৰাদণ্ড দিয়া হয়? উত্তৰ হ'ব 5 বছৰ। আমাৰ পোন্ধৰ নম্বৰটি প্ৰশ্ন, ভাৰতত কেন্দ্ৰ আৰু ৰাজ্যৰ মাজত জি এছ টি কৰ বিতৰণ কিমান অনুপাতত কৰা হয়? আমাৰ উত্তৰটি হ'ব 50-50, অৰ্থাৎ সম্পূৰ্ণ আধা আধা। আমাৰ ষোল্ল নম্বৰটি প্ৰশ্ন, জি এছ টি কেনেধৰণৰ কৰ? আমাৰ উত্তৰটি হ'ব জি এছ টি হৈছে এক প্ৰকাৰৰ প্ৰত্যক্ষ কৰ। আমাৰ সোতৰ নম্বৰটি প্ৰশ্ন, জি এছ টি বিলৰ সপক্ষে কিমান ভোট দিয়া হৈছিল? উত্তৰটি হ'ব 334টা। আমাৰ ওঠৰ নম্বৰটি প্ৰশ্ন, ভাৰতত কোনটো অনুচ্ছেদৰ অধীনত জি এছ টি কাৰ্যকৰী কৰা হৈছে? উত্তৰ হ'ব
অনুচ্ছেদ 279 অর্থাৎ সেকশন 279 অব্লিক এ। আমার 19 নম্বরের প্রশ্ন, জিএসটি পঞ্জীয়নত কিমানটা সংখ্যা আছে? পঞ্জীয়ন করতে জিএসটি বিলর সংখ্যা হয় 15টা। আমার 20 নম্বর প্রশ্ন, ভারতত জিএসটি দিবস কেতিয়া পালন করা হয়? উত্তর 1 জুলাই। আমার 21 নম্বরই প্রশ্ন, জিএসটি পরিষদের মুখ্য কার্যালয় কত অবস্থিত? উত্তরটি হব দিল্লি। আমার 22 নম্বরই প্রশ্ন, জিএসটি বিল গৃহীত করা ভারতের প্রথমখন রাজ্য কোনখন? আমার উত্তরটি হব তেলেঙ্গানা। আমার 23 নম্বরই প্রশ্ন, জিএসটি বিলর বিরোধিতারে কিমান ভোট দিয়া হয়েছিল? উত্তরটি হব 11টা। আমার 24 নম্বরটি প্রশ্ন, জিএসটি পরিষদের সহিত জড়িত সদস্যর মুঠ সংখ্যা কিমান? আমার উত্তরটি হব 33 জন। আমার 25 নম্বরটি প্রশ্ন, ভারতত কেতিয়া আৰু কোনখন ৰাজ্যত প্ৰথমবাৰৰ বাবে জিএসটি কাৰ্যকৰী হৈছিল? আমাৰ উত্তৰ হ'ব অসমত 12 আগষ্ট 2016 চনত। আমাৰ 26 নম্বৰটি প্ৰশ্ন, ভাৰতৰ কোনখন অন্তিমখন ৰাজ্য কেন্দ্ৰীয় শাসিত অঞ্চলত জিএসটি কাৰ্যকৰী হৈছিল? আমাৰ উত্তৰ হ'ব জম্মু কাশ্মীৰ। আমার 27 নম্বরই প্রশ্ন, কোনটো কর জিএসটি দ্বারা বিলুপ্ত করা হয়েছে? উত্তরটি হব সেবা কর। আমার 28 নম্বরই প্রশ্ন, 2017 চনত সংসদে গৃহীত করা সর্বভারতীয় করটোর নাম কি? গুরুত্বপূর্ণ প্রশ্ন, উত্তরটি হব জিএসটি। আমার 29 নম্বরটি প্রশ্ন, দ্বৈত জিএসটির বলবৎ করা প্রথম রাষ্ট্রখনের নাম কি? আমার উত্তর হব কানাডা। আমার 30 নম্বরটি প্রশ্ন, দ্বৈত জিএসটি বলবৎ করা দ্বিতীয় রাষ্ট্রখনের নাম কি? দ্বিতীয় রাষ্ট্র আছিল ভারত। আমার 31 নম্বরই প্রশ্ন, জিএসটি একটত কোন কোন রাজ্যের বাবে বিশেষ ব্যবস্থার প্রবর্তন করা হয়েছে? উত্তরটি হব উত্তর পূর্বাঞ্চল, হিমাচল প্রদেশ আর উত্তরাঞ্চল। আমার 32 নম্বরটি প্রশ্ন, প্রথম অবস্থাত কেইখন রাজ্য জিএসটি একটত সম্মতি জানাইছিল? আমার উত্তরটি হব 15খন। বন্ধু বান্ধবী সকল, এই সমূহ আছিল জিএসটির উপৰত হ'ব পৰা সম্পূৰ্ণ গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ সমূহ। বন্ধু বান্ধবী সকল, প্ৰশ্ন উত্তৰ সমূহ কেনে পালে কমেন্ট কৰি জনাবলৈ নাপাহৰিব। আৰু এনেদৰে যিকোনো এটা বিষয়ৰ ওপৰত গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ সমূহ পাই থাকিবৰ বাবে মোৰ চেনেলটো সাবস্ক্রাইব কৰি ল'ব। ধন্যবাদ।